অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত হস্তক্ষেপ উচ্চতম ন্যায়ালয়ৰ অসম চৰকাৰলৈ পত্ৰ প্ৰেৰণ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ত সমষ্টি পুনৰ নিৰ্ধাৰণ বিচাৰি কৰা আবেদনৰ শুনানি গ্ৰহণ কৰা হৈছে ন্যায়াধীশ কে এম জোসেফ আৰু ঋষিকেশ ৰয়ৰ বিচাৰপীঠৰ শুনানি গ্ৰহণ কৰা হৈছে কেন্দ্ৰ নিৰ্বাচন আয়োগ অৰুণাচল মণিপুৰ নাগালেণ্ডলৈও জাননী প্ৰেৰণ কৰা হৈছে চাৰি ৰাজ্যত দুই দশক ধৰি কৰা হোৱা নাই সমষ্টি পুনৰ নিৰ্ধাৰণ গুৰুত্বপূৰ্ণ খবৰ উচ্চতম ন্যায়ালয়ে ইতিমধ্যে দিয়া আমি আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিম অসমতো সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত হস্তক্ষেপ কৰিছে এতিয়া উচ্চতম ন্যায়ালয়ে অসম চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে আৰু উচ্চতম ন্যায়ালয়ত সমষ্টি পুনৰ নিৰ্ধাৰণ বিচাৰি কৰা আবেদনৰ শুনানি গ্ৰহণ কৰা হৈছে ন্যায়াধীশ কে এম জোসেফ আৰু ঋষিকেশ ৰয়ৰ বিচাৰপীঠত শুনানি গ্ৰহণ কৰা হৈছে কেন্দ্ৰ নিৰ্বাচন আয়োগ অৰুণাচল মণিপুৰ নাগালেণ্ডলৈ জাননী প্ৰেৰণ কৰা হৈছে চাৰি ৰাজ্যত দুই দশক ধৰি কৰা হোৱা নাছিল এই সমষ্টি পুনৰ নিৰ্ধাৰণ